প্ৰিয় দৰ্শক হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে পেডাগজিৰ কিছুমান প্ৰশ্ন এই ভিডিঅ'তে ডিছকাছ কৰিম প্ৰথম প্ৰশ্নটি হ'ল দ্য most critical period of acquisition and development of language is what তলৰ কোনটো পিৰিয়ড ল্যাঙ্গুৱেজ acquisition বা ডেভেলপমেণ্টৰ বাবে খুব বেছি ক্ৰিটিকেল হয় ভাষা বিকাশ আৰু ভাষা অৰ্হতা প্ৰাপ্ত কৰা গতিকে তলৰ কোনটো হ'ব প্ৰি নেটেল পিৰিয়ড নে আৰ্লি চাইল্ডহুড নে মিডল চাইল্ডহুড নে এডলসেন্স শুদ্ধ উত্তৰ হ'ব আৰ্লি চাইল্ডহুড এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় কাৰণ এইটো সময়তেই মানুহে স্পেচিয়েলি চাইল্ড আৰু ইয়াত চাইল্ডে বিভিন্ন ধৰণৰ ভাষা শিকে আৰু সেই ভাষাক ৰিটেইন কৰিবলৈ চেষ্টা কৰে নেক্সট কুৱেশ্যন which of the following is a stage of moral development proposed by Lawrence Kohlberg Lawrence Kohlberge যিটো থিয়ৰী প্ৰপ'জ কৰিছিল সেইমতে তলৰ কোনটো ষ্টেজত মৰেল ডেভেলপমেণ্ট হয় latency stage the social contract orientation concrete operational stage নে industry versus inferiority stage কি হ'ব শুদ্ধ উত্তৰ হ'ব আপোনাৰ the social contract orientation তাৰপিছত next question during classroom discussions a teacher often pays more attention to boys than girls this is an example of what যেতিয়া শ্ৰেণীকোঠাত আলোচনা চলি থাকে তেতিয়া এজন শিক্ষকে বহুত বেছি ল'ৰা ফালে মানে ধ্যান দিয়ে মানে ল'ৰা ষ্টুডেণ্টলৈ বেছি গুৰুত্ব দিয়ে ছোৱালীক নিদিয়ে এইটো কিহৰ উদাহৰণ হয় জেণ্ডাৰ বাইজ জেণ্ডাৰ আইডেণ্টিটি জেণ্ডাৰ ৰেলিভেন্স নে জেণ্ডাৰ কনষ্টেঞ্চি শুদ্ধ উত্তৰ হ'ব জেণ্ডাৰ বাইজ এইটো বুজি পাইছে লিংগভেদ নেক্সট which of the following is an effective strategy to reduce children's gender stereotyping and gender role conformity which of the following is an effective strategy তলৰ কোনটো এটা ফলপ্ৰসূ কৌশল হয় য'ত আমি চিলড্ৰেনৰ লগত জড়িত জেণ্ডাৰ ষ্টেৰিঅটাইপিং বা জেণ্ডাৰ ৰোল কনফৰ্মেটিক কমাব পাৰোঁ ডিছকাশ্যন এবাউট জেণ্ডাৰ বাইজ নে এম্ফেচাইজিং জেণ্ডাৰ স্পেচিফিক ৰোলছ নে জেণ্ডাৰ ছেগ্ৰিগেটেড প্লে গ্ৰুপছ নে জেণ্ডাৰ ছেগ্ৰিগেটেড চিটিং শুদ্ধ উত্তৰ হ'ব এক তাৰ মানে ডিছকাশ্যন এবাউট জেণ্ডাৰ বাইজ আমি যদি জেণ্ডাৰ বাইজৰ বিষয়ে ডিছকাশ্যন কৰোঁ তেতিয়া মানে এইটোৱে কিন্তু বহুত ষ্টেৰিঅটাইপিং আৰু জেণ্ডাৰ ৰোল কনফৰ্মিটিটো কমাই দিব যিটো প্ৰায় আমাৰ কৰা নহয় নেক্সট which of the following theories while viewing children as active seekers of knowledge emphasize the influence of social and cultural contents on their thinking তলৰ কোনজন থিয়ৰীয়ে যেতিয়া তেওঁ চিলড্ৰেনক এটা এক্টিভ সিকাৰ অফ নলেজ হিচাপে গুৰুত্ব দিছিল তেতিয়া তেওঁৰ মতে ছ'চিয়েল আৰু কালচাৰেল কণ্টেণ্ট তেওঁলোকৰ ব্ৰেইনত বা তেওঁলোকৰ চিন্তা ধাৰাত বহুত বেছি প্ৰভাৱিত হয় বুলি কৈছিল জন বি ৱাটছন লেভ বিয়টস্কি জিন পিয়াজে লৰেন্স কোলবাৰ্গ শুদ্ধ উত্তৰ হ'ব লেভ বিয়টস্কি তাৰপিছত নম্বৰ 6 while working on a jigsaw puzzle 5 years old Nazma says to herself where is the blue piece no not this one darker one that would go here and make this shoe this kind of talk is referred to by Vygotsky as what ইয়াত কৈছে যে যেতিয়া কাম কৰি থাকোঁতে মানে কিবা কিবি সলভ কৰি আছিলে জিগছ পাজল তেতিয়া 5 বছৰীয়া শিশু এটাই নামটো দিছে নাজমা তাই নিজৰ আগতে মানে কথা পাতিছে
এই নীলা পিচটো কলে গ'ল এইটো নহয় ইয়াতকৈ অলপ মানে কলাটো বা ডাৰ্কাৰটো যিটোৱে মই এইটো জোতা বনাব পাৰোঁ গতিকে এনে ধৰণৰ যিটো কথা বতৰা শিশুৰ দ্বাৰা ভিগটস্কিৰ মতে এইটো কি হয় প্ৰাইভেট স্পীচ টক এলাউড স্কেফল্ডিং ইগোচেন্ট্ৰিক স্পীচ এইটো হ'ব জানে আপোনালোকে প্ৰাইভেট স্পীচ নেক্সট কুৱেশ্যন going cues to children and offering support as and when needed is an example of what যেতিয়া চিলড্ৰেনক সহায় লাগে হেতক কিবা ক্লু দিব লাগে কিউ দিব লাগে তেতিয়া আপুনি দিয়ে তেনেধৰণৰ পৰিস্থিতিক আপুনি কি বুলি ক'ব ৰিইনফোৰ্সমেন্ট কণ্ডিশনিং মডেলিং নে স্কেফোল্ডিং এইটো ক'ব লাগিব স্কেফোল্ডিং Next, which of the following behaviors characterize the concrete operational stage as proposed by Jean Piaget? তলৰ কোনটো বিহেভিয়াৰক আপুনি কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ বুলি ক'ব যেনেকৈ জিন পিয়াজিয়ে কৈছিল হাইপোথেটিকো ডিডাকশ্যন ৰিজনিং নে প্ৰপ'জিশ্যনেল থট নে কনজাৰ্ভেশ্যন ক্লাছ ইনক্লুজন ডিফাৰ্ড ইমিটেশ্যন অবজেক্ট পাৰ্মানেন্স মেক বিলিভ প্লে ৰিভাৰ্চিবিলিটি অফ থট কি হ'ব শুদ্ধ উত্তৰ 2 হ'ব কনজাৰ্ভেশ্যন ক্লাছ ইনক্লুজন Next, which of the following is a Piagetian construct in the context of cognitive development of children? তলৰ কোনটো পিয়াজেৰ ধাৰণা বা তেওঁৰ সৃষ্টি হয় যদি আমি কগনিটিভ ডেভেলপমেণ্ট অফ চিলড্ৰেনৰ প্ৰসংগত কথা কওঁ স্কিমাছ অবজাৰভেশ্যনেল লাৰ্ণিং কণ্ডিশ্যনিং ৰিইনফোৰ্সমেণ্ট শুদ্ধ উত্তৰ হ'ব এক স্কিমা ডেভেলপ কৰিছিল তেওঁ নেক্সট প্ৰাইমেৰী অবজেক্টিভ অফ এছেছমেণ্ট শুড বি সমীক্ষা বা ইভালুৱেশ্যন বুলি আমি ক'ব পাৰোঁ মূল্যায়ন ইয়াৰ মুখ্য উদ্দেশ্যটো কি হ'ব লাগে assigning rank to students understanding children's clarity and confusions about related concepts labeling students as per their score marking pass or fail in the report cards কি হ'ব লাগে এইটো আপোনাৰ চিলড্ৰেনৰ ক্লেৰিটি আৰু কনফিউজন এইটো মানে দেখাব লাগে তাত যাতে যিকোনো কনসেপ্ট বুজি পাইছে না নাই বা কিমান কনফিউজড সেইটো মানে ওলাই পৰে Next, which of the following statements about intelligence is correct? তলৰ কোনটো উক্তি ইন্টেলিজেন্সৰ লগত জড়িত হয় আৰু শুদ্ধ হয় Intelligence is a fixed ability determined at the time of birth only. Intelligence can be accurately measured and determined by using standardized tests. Intelligence is a unitary factor and a single trait. Intelligence is multi-dimensional and a set of complex abilities. শুদ্ধ উত্তৰটো আপোনাৰ হ'ব 4 তাৰ মানে ইন্টেলিজেন্সটো মাল্টি ডাইমেনশনাল থাকে আৰু বিভিন্ন ধৰণৰ কমপ্লেক্স এবিলিটিৰ এটা সংহতি হয় নেক্সট Ruhi always thinks of multiple solutions to a problem many of which are original solutions Ruhi is displaying characteristics of A/N Ruhiয়ে সদায় এটা সমস্যাৰ বাবে বিভিন্ন ধৰণৰ উত্তৰ বিচাৰি পায় বা চিন্তা কৰে আৰু প্ৰত্যেক উত্তৰ বা সমাধান অৰিজিনেল হয় গতিকে ৰুহিৰ দ্বাৰা ইয়াত কি ধৰণৰ বৈশিষ্ট্যৰ প্ৰমাণ দিছে ক্ৰিয়েটিভ থিংকাৰ কনভাৰ্জেন্ট থিংকাৰ ৰিজিড থিংকাৰ নে ইগোচেন্ট্ৰিক থিংকাৰ এইটো হ'ব ক্ৰিয়েটিভ থিংকাৰ Next, in a situation of less participation of students belonging to a deprived group in teaching, learning process, a teacher should do what? এনেকুৱা এটা পৰিস্থিতি য'ত এনে ধৰণৰ ষ্টুডেণ্ট বেছি আছে যি ষ্টুডেণ্ট
বহুত ডেপ্ৰাইভ হয় মানে তেওঁলোকে সুবিধা বৰ বেছি নাপায় গতিকে এনেধৰণৰ টিচিং লাৰ্ণিং প্ৰচেছটো কেনেকুৱা হ'ব লাগে মানে টিচাৰে কি কৰা উচিত Ask the children to withdraw from school, accept this situation as it is, lower her expectations from such students, reflect on her own teaching and find way to improve students' involvement. কি কৰিব লাগে টিচাৰে তেনে ক্ষেত্ৰত টিচাৰে তেনে ক্ষেত্ৰত তেওঁৰ নিজৰে টিচিং ষ্টাইলটো ৰিফ্লেক্ট কৰা উচিত আৰু কেনেকৈ ইয়াক ঠিক কৰিব লাগে সেইটো কৰা উচিত নেক্সট In an inclusive classroom, a teacher does individualized education plans. Inclusive classroomত এজন শিক্ষকে কোনটো কৰিব লাগে should not prepare individualized education plan বনাব লাগে নে নালাগে should occasionally prepare কেতিয়াবা বনাব লাগে should actively prepare নে should discourage the preparation of it শুদ্ধ উত্তৰ 3 যিমান পাৰে সিমান actively সক্ৰিয়ভাৱে হেতু প্ৰস্তুত কৰিব লাগে next the primary characteristic of children with dyslexia includes what dyslexia লগত জড়িত যদি আমি কথা কওঁ তেতিয়া ইয়াৰ প্ৰাথমিক বৈশিষ্ট্যটো কি থাকে চিলড্ৰেনৰ মাজত attention deficit disorders divergent thinking fluency in reading inability to read fluently engaging in repetitive locomotor actions শুদ্ধ উত্তৰ 3 হ'ব inability to read fluently জানেই ভালকৈ পঢ়িব নোৱাৰে fluently নোৱাৰে মানে next the concept of inclusive education as advocated in the Right to Education Act 2009 is based on what inclusive education বুলি যেটো concept আছে হে conceptক Right to Education Act 2009 দ্বাৰা অনা হৈছে আৰু হেতু তলৰ কোনটো লগত হেতু খাপ খাইছে The behavioristic principles as sympathetic attitude towards disabled a rights-based humanistic perspective mainstreaming of the disabled by offering them primarily vocational education শুদ্ধ উত্তৰ হ'ব a right-based humanistic perspective হে কাৰণে হেতু কৰা হৈছিল next In the constructivist framework, learning is primarily what? Constructivist frameworkৰ যদি প্ৰসংগত কথা কওঁ লাৰ্ণিংটো মূলত কি হয় based on rote memorization centered around reinforcement acquired through conditioning focus on the process of meaning making কি হ'ব 17 আপোনাৰ focused on the process of meaning making হ'ব Next, naive theories that children construct about various phenomena. Children, জানাই আপোনালোকে হিহুসকলে বিভিন্ন ধৰণৰ থিওৰি বনায় মানে যেনে উদাহৰণ কি দিওঁ আপোনালোকে জানেই এইটো যে বোলে মই ক'বা জন্ম হ'লো বোলে মোক আমুকত পালে তামুকত পালে বজাৰত পালে মোক তেনেকুৱা ধৰণৰ থিওৰি বনায় কিন্তু কি হয় মানে এই যেটো থিওৰি এইটোক চিলড্ৰেনক মানে যদি চিলড্ৰেনে এনে কথা কয় টিচাৰে কি কৰা উচিত বুলি কৈছে should be ignored by the teacher should be punished by the teacher should be replaced by correct one through repetitive memorization ne should be challenged by presenting counter evidence and examples শুদ্ধ উত্তৰ আপোনাৰ 4 হ'ব আৰু আপুনি তেনে কনসেপ্টক বা ষ্টেটমেন্টক চ্যালেঞ্জ কৰক আৰু এভিডেন্স দিয়ক আৰু উদাহৰণ দিয়ক যে তেওঁলোকে যি ভাবিছে হেতু শুদ্ধ নহয় next child centered pedagogy promotes what child centered pedagogy কি promote কৰে exclusive reliance on textbooks giving primacy to children's experiences rote memorization labeling and categorization of students based on ability শুদ্ধ উত্তৰ আপোনাৰ হ'ব 2 giving primacy on children's experience যিমান পাৰে childrenৰ experienceক মানে গুৰুত্ব দিয়া next emotions and cognition are dash each other emotion আৰু cognition এটাই আনটোৰ কি হয় completely separate from independent of interwoven with not related to শুদ্ধ উত্তৰ হ'ব interwoven with next
Which of the following statements about learning is correct from a constructivist perspective? তলৰ কোনটো লাৰ্ণিংটো শুদ্ধ হয় মানে লাৰ্ণিঙৰ লগত জড়িত তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ হয় যদি আমি কনষ্ট্ৰাক্টিভিষ্ট পাৰ্সপেক্টিভৰ কথা কওঁ লাৰ্ণিং ইজ দ্য প্ৰচেছ অফ ৰিপ্ৰডাকশ্যন এণ্ড ৰিকল লাৰ্ণিং ইজ দ্য প্ৰচেছ অফ ৰট মেমৰাইজেশ্যন লাৰ্ণিং ইজ কণ্ডিশ্যনিং অফ বিহেভিয়াৰ্ছ বাই ৰিপিটেটিভ এছ'চিয়েশ্যন লাৰ্ণিং ইজ দ্য প্ৰচেছ অফ কনষ্ট্ৰাকশ্যন অফ নলেজ বাই এক্টিভ এংগেজমেণ্ট শুদ্ধ উত্তৰ হ'ব আপোনাৰ লাৰ্ণিংটো হৈছে এটা প্ৰচেছ য'ত মানে নলেজ কনষ্ট্ৰাকশ্যন হয় এক্টিভ এংগেজমেণ্টৰ দ্বাৰা নেক্সট প্ৰেজেণ্টিং ষ্টুডেণ্টছ উইথ ক্লিয়াৰ এক্সাম্পলছ এণ্ড নন এক্সাম্পলছ প্ৰেজেণ্টিং ষ্টুডেণ্টছ উইথ ক্লিয়াৰ এক্সাম্পলছ এণ্ড নন এক্সাম্পলছ ষ্টুডেণ্টক ক্লিয়াৰ এক্সাম্পল আৰু নন এক্সাম্পল দি আপুনি কিবা কৰিব পাৰে এইটো এটা ইফেক্টিভ ৱে হয় এনকাৰেজ কৰিবলৈ তেওঁলোকৰ কনচেপচুৱেল চেঞ্জ নে লিডছ টু কনফিউজন ইন দ্য মাইণ্ডছ অফ ষ্টুডেণ্টছ নে কজেছ গেপছ ইন দেয়াৰ আণ্ডাৰষ্টেণ্ডিং অফ কনচেপ্টছ নে ফ'কাছেছ অন প্ৰচিডুৰেল নলেজ ৰাডাৰ দেন কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং শুদ্ধ উত্তৰ এক ইট ইজ এন ইফেক্টিভ ৱে টু এনকাৰেজ কনচেপচুৱেল চেঞ্জ হ'ব ঠিক আছে নেক্সট প্ৰশ্নলৈ যাওঁ Repeatedly asking children to engage in learning activities either to avoid punishment or to gain a reward. যেতিয়া আপুনি চিলড্ৰেনক ৰিপিটেডলি কথাটো কৈ আছে যে আপোনালোকে লাৰ্ণিং এক্টিভিটিত জড়িত হ'ব লাগে আৰু যাতে পানিছমেণ্টৰ পৰা বাচে আৰু নহ'লে ৰিৱাৰ্ড পায় এইটো কি কৰিব এইটোৱে decreases extrinsic motivation, increases intrinsic motivation, would encourage children to focus on mastery rather than performance goals, decreases children's natural interest and curiosity involved in learning. 23 শুদ্ধ উত্তৰটো 4 হ'ব এনেকৈ যদি কৰা যায় চিলড্ৰেনৰ যিটো নেচাৰেল ইণ্টাৰেষ্ট সেইটো কমাই দিব আৰু তেওঁলোকৰ যিটো মানে জ্ঞান পিপাসুতা সেইটো কমাই দিব Next, which of the following practices promote meaningful learning? তলৰ কোনটো practice meaningful learning promote কৰিছে 1. Corporal punishment 2. Cooperative learning environment 3. Continuous and comprehensive evaluation 4. Constant comparative evaluation কি হ'ব 1 2 2 3 1 2 3 2 3 4 শুদ্ধ উত্তৰ হ'ব 2 3 2 3 টো শুদ্ধ উত্তৰ হ'ব তাৰ মানে cooperative learning environment আৰু continuous and comprehensive evaluation এইটো meaningful learning or practice হ'ব next how can teachers facilitate understanding of complex concept in children teacher সকলে complex concept বোৰক children সকলৰ মাজত কেনেকৈ মানে বুজাব পাৰিব by delivering a lecture, by organizing competitive events, by repetitive mechanical drill, by providing opportunities for exploration and discussion. শুদ্ধ উত্তৰ হ'ব 4 তাৰ মানে এক্সপ্লৰেশ্যন আৰু ডিছকাশ্যনৰ বাবে অপৰচুনিটি প্ৰদান কৰি নেক্সট এ প্ৰাইমেৰী স্কুল টিচাৰ কেন এনকাৰেজ চিলড্ৰেন টু বিকাম ইফেক্টিভ প্ৰব্লেম ছলভাৰ্ছ বাই এজন প্ৰাইমেৰী স্কুল টিচাৰে ইয়াত প্ৰাইমেৰী বুলি কৈছে কিন্তু যদি আপুনি জিটি পিজিটিৰ কথা কয় তাৰ ক্ষেত্ৰত হয়তো হাই স্কুল বুলি ক'ব পাৰে হাই সেকেন্ডাৰী বুলি ক'ব পাৰে গতিকে আৰু কোৱেশ্যনৰ কনটেক্সটো চেঞ্জ হৈ যাব পাৰে তেতিয়া কিন্তু কনসেপ্টটো সেমে থাকিব পাৰে এ প্ৰাইমেৰী স্কুল টিচাৰ কেন এনকাৰেজ চিলড্ৰেন টু বিকাম ইফেক্টিভ প্ৰব্লেম ছলভাৰ্ছ কেনেকৈ বাই offering materialistic rewards for every small task, emphasizing only on procedural knowledge, dismissing and penalizing incorrect answers, and encouraging children to make intuitive guesses and then brainstorming on the same. এইটো হ'ব আমাৰ 4 তাৰ মানে encouraging children to make intuitive guesses and then brainstorming on the same. Next. In which of the following periods does physical growth and development occur at a rapid pace? তলৰ কোনটো সময়ত ফিজিক্যাল গ্ৰোথ আৰু ডেভেলপমেণ্ট বহুত বেছি হয়
infancy and early childhood and middle childhood and adolescence and adulthood. শুদ্ধ উত্তৰ 1 তাৰ মানে ইনফেন্সি আৰু আৰ্লি চাইল্ডহুডত বহুত বেছি গ্ৰোথ হয় নেক্সট which of the following is not a principle of development তলৰ কোনটো principle of development নহয় development is lifelong development is modifiable development is influenced by both heredity and environment development is universal and cultural contents do not influence it গতিকে ডেভেলপমেণ্ট হৈছে এটা ইউনিভাৰ্চেল প্ৰচেছ কালচাৰেল কণ্টেণ্টে ইয়াত কোনো ধৰণৰ প্ৰভাৱ নেপেলায় নেক্সট দ্য প্ৰাইমেৰী কজ অফ ইণ্ডিভিজুৱেল ভেৰাইয়েশ্যন ইজ হোৱাট ইণ্ডিভিজুৱেল ভেৰাইয়েশ্যনৰ প্ৰাইমেৰী কজটো কি হয় দ্য জেনেটিক কোড ৰিচিভ বাই দ্য ইণ্ডিভিজুৱেলছ ফ্ৰম বাৰ্থ পেৰেণ্টছ দ্য ইনবৰ্ণ কেৰেক্টাৰিষ্টিক্স দ্য এনভাইৰমেণ্টেল ইনফ্লুৱেঞ্চেছ দ্য কমপ্লেক্স ইণ্টাৰপ্লে বিটুইন দ্য হেৰিডিটি এণ্ড দ্য এনভাইৰমেণ্ট এইটো হ'ব 4 তাৰ মানে কমপ্লেক্স ইণ্টাৰপ্লে বিটুইন দ্য হেৰিডিটি এণ্ড দ্য environment. Next, which of the following are examples of secondary socializing agency? তলৰ কোনটো secondary socializing agency উদাহৰণ হয় family and neighborhood, family and media, school and media, media and neighborhood. এইটো হ'ব media আৰু neighborhood. The secondary হয় ধন্যবাদ